এক ক আমি কেনেকুৱা পানী খাব লাগে উত্তৰ আমি বিশুদ্ধ পানী খাব লাগে স বীজাণুযুক্ত পানী খালে কি হয় উত্তৰ বীজাণুযুক্ত পানী খালে আমাৰ বেমাৰ আজাৰ হয় ঘ পানী কেনেকৈ বীজাণুমুক্ত কৰিব পাৰি উত্তৰ পানী উতলাই নাইবা ফিল্টাৰ কৰি বীজাণুমুক্ত কৰিব পাৰি ঘ পানীত পমি যোৱা কিছুমান বস্তুৰ নাম লিখা উত্তৰ চেনী নিমখ মাটি হালধি উঙ নট নদী সাগৰ জানজুৰিৰ পানী কিহে ভাপলৈ পৰিৱৰ্তন কৰে উত্তৰ নট নদী সাগৰ জান জুৰিৰ পানীক সূৰ্যৰ তাপে ভাপলৈ পৰিৱৰ্তন কৰে দুই নম্বৰ খালী ঠাই পূৰ পৰা ক শিল বৰষুণত ডেছ থাকে ইয়াত শব্দটো হ'ব বৰফ থাকে শ সাগৰৰ পানী ডেছ লুনীয়া গ পানী উতলালে বেমাৰৰ ডেছ বীজাণু মৰে ঘ টাপ পালে পানী জলীয় বাষ্পত পৰিৱৰ্তন হয় উঙ পানীৰ ভাৱ চেচা কৰিলে শিল বা বৰফত সলনি হয়